আচ্ছা দালি ও জান, কথা এটা ভাবিছো। কি ভাবিছা? এইবার ঠান্ডা পড়িলে তোমাক শ্বিলঙলৈ ফুৰিবলৈ নিম বুলি ভাবিছো। এনেকৈ ঘূৰি ঘূৰি বৰ হৈ গৈছো, বিয়াখন পাতা না? পাতিম ডাৰ্লিং, দুদিন ধৈৰ্য ধৰ না। এইবাৰ দুটামান টকা পালেই তোমাক বিয়া পাতিবলৈ চিধা আমেৰিকা লৈ যাম। সঁচানে? কি বস্তি লাগিব তোমাক হানিমুন কৰিবলৈ? একেবাৰে হিমালয় পৰ্বত লৈ যাম। আই লাভ ইউ। চুমা এটা দিয়া না। যা লাজ নাই।